হেল্ল' ষ্টুডেণ্ট ৱেলকাম টু মাই ইউটিউব চেনেল সকলোকে ইমৰান আছাম একাডেমী ইউটিউব চেনেল স্বাগম চ' আজি আমি ফাৰ্ষ্ট ছেমিষ্টাৰৰ এছামিছৰ চেপ্তাৰ নাম্বাৰ ওৱানৰ পাৰ্ট থ্ৰি ক্লাছ তোমালোকৰ মাজলৈ লৈ আহিছোঁ আৰু ইয়াৰ আগৰ আমি দুটা ক্লাছ অলৰেডি কৰিছোঁ চ' আজি সময় অনুষ্ঠান কৰি আজিৰ ক্লাছ আমি আৰম্ভ কৰোঁ ছ' আজিৰ ক্লাছৰ প্ৰথমটো কুৱেশ্যন হৈছে প্ৰাগ শংকৰী যুগৰ কবি হেম সৰস্বতী কবিৰত্ন সৰস্বতী হৰিবৰ বিপ্ৰ মাধৱ কন্দলী আৰু ৰুদ্ৰ কন্দলীৰ বিষয়ে লিখা ছ' আগৰ পাৰ্ট টু ক্লাছত আমি প্ৰাক শংকৰ যুগৰ কবি হেমচৰস্তী আৰু কবিৰত স্বৰস্তীৰ বিষয়ে আলোচনা কৰিছিলোঁ ছ' আজি আমি হৰিবৰ বিপ্ৰ মাধৱ কন্দলী আৰু ৰুদ্ৰ কন্দলীৰ বিষয়ে আলোচনা কৰিম আৰু এইটো কুৱেশ্যন খুবেই ইম্পৰ্টেণ্ট হয় তোমালোকৰ পৰীক্ষাত ট্ৰেনমাৰ্কৰ বাবে আহে গতিকে প্ৰশ্নটো তোমালোকে ভালদৰে মনত ৰাখিব আৰু তোমালোকে পাৰিলে কুৱেশ্যন আনচাৰবোৰ বহীত লিখি ৰাখিবা উত্তৰছ আমি হৰিবৰ বিপ্ৰৰ বিষয়ে এতিয়া পঢ়িম প্ৰাক শংকৰ যুগৰ কবিসকলৰ ভিতৰত হৰিবৰ বিপ্ৰ অন্যতম হৰিবৰ বিপ্ৰ কমলাপুৰৰ ৰজা দুৰ্লভ নাৰায়ণৰ পৃষ্ঠপোষকত্ব লাভ কৰিছিল মনত ৰাখিবা হৰিবৰ বিপ্ৰই কমতাবৰৰ ৰজা দুলভ নাৰায়ণৰ বিশ্বপোষকতা লাভ কৰিছিল শৰিবৰ বিপৰীত ৰচনা কৰা কাব্য তিনিখন হ'ল লৱকোষৰ যুদ্ধ বব্ৰুবাহনৰ যুদ্ধ আৰু তাম্ৰ ধৰ যুদ্ধ এইটো কুৱেশ্যন পৰীক্ষাত আহে দ্য শৰিবৰ বিপৰীতে ৰচনা কৰা কাব্য তিনিখন কি কি এইবোৰ সৰু সুৰা কুৱেশ্যনবোৰ আমি পিছত আলোচনা কৰিম উক্ত তিনিখন কাব্যৰ আখ্যানভাগ জয়মনীয় অস্বম্যাধিক পৰ্বৰ পৰা আহৰণ কৰা কবি লৱকোষৰ যুদ্ধ কাব্যখনত ৰামৰ লং লংকা বীজৰ পৰা অযোধ্যালৈ গমন সীতাৰ অগ্নি পৰীক্ষা ৰামৰ সপোন সীতা পংশৱন সংস্কাৰ সীতাক পৰিত্যাগ বাল্মিকীৰ আগমন লৱকোষৰ যুদ্ধ বাল্মিকীৰ দ্বাৰা শিক্ষাদান ৰামৰ অষ্টমেদ যজ্ঞৰ ঘৰৰ আশ্ৰমত প্ৰৱেশ শেষত কোষৰ সৈতে ৰামৰ যুদ্ধ আৰু পতন লবৰ দ্বাৰা হনুমান আদিৰ সীতাৰ ওচৰলৈ অনায়ন সীতাৰ দ্বাৰা তেওঁলোকৰ মুক্তি বাল্মিকীৰ আগমন আৰু অমৃতময় জলৰে সকলোৰে জীৱনদান ৰাম আদিৰ অযোদ্ধলৈ আগমন আদি কাহিনী এই কাব্যখনত বৰ্ণনা কৰা হৈছে কবিৰ আন এখন কাব্য হ'ল বব্ৰুবাহনৰ যুদ্ধ কবিৰ এই কাব্যখনত যুধিষ্ঠিৰ অস্বাম্যকৰ ঘোঁৰা অনুসৰণ কৰি অৰ্জুনৰ মণিপুৰত প্ৰৱেশ বব্ৰুবাহনৰ সৈতে যুদ্ধ যুদ্ধত অৰ্জুনৰ পৰাজয় আৰু মৃত্যু মাতৃৰ কথামতে পাতালৰ পাতালৰ পৰা সঞ্চীৱনীমণি সংগ্ৰহ কৰি আনি অৰ্জুনৰ অৰ্জুন বিষয়কেতুক জীৱনদান দিয়া এই প্ৰধান ঘটনাবোৰৰ লগত বিভিন্ন আনুষাংগিক কথা সংযোগ কৰি গোটেই কাহিনীভাগ বৰ্ণনা কৰিছে কবিৰ আন এখন কাব্য হ'ল তাম্ৰধাজৰ যুদ্ধ পুথিখনৰ ৰচনাশৈলী লৱকোষৰ যুদ্ধ আৰু বব্ৰুবাহনৰ যুদ্ধ পুথি দুখনৰ অনুৰূপ এই পুথিখনৰ পাঠ অপ্ৰশস্ত সেইবাবে তাৰ সৌন্দৰ্য বহু পৰিমাণে ক্ষতিগ্ৰস্ত হৈছে ইয়াৰ কাহিনীভাগ বব্ৰুবাহানৰ যুদ্ধত বৰ্ণনা কৰা অৰ্জুনৰ দিগ্ধজয়ৰ সম্প্ৰসাৰণ এইখিনিয়ে আছিল হৰি বৰ বিপ্ৰৰ বিষয়ে আলোচনা কৰিবলগীয়া বিষয় ছ' এতিয়া আমি নেক্সট চাম চ' এতিয়া আমি আলোচনা কৰিম প্ৰাকসংকৰ যুগৰ কবি মাধৱ কন্দলীৰ বিষয়ে এডুকেশ্যন পৰীক্ষাত চমুটকা লিখিব আহে প্ৰাক শংকৰ যুগৰ কবি মাধৱ কন্দলীৰ বিষয়ে এটি চমু টকা লেখা পাঁচ মাৰ্কৰ কাৰণে পৰীক্ষাত আহি যায় ত' কুৱেশ্যনটো খুব ইম্পৰ্টেণ্ট হয় উত্তৰ চাউমি প্ৰাক শংকৰ যুগৰ শ্ৰেষ্ঠ কবিজনে হৈছে মাধৱ কন্দলী পৰীক্ষাত আহিব পৰা প্ৰাক শংকৰ যুগৰ শ্ৰেষ্ঠ কবিজনৰ নাম কি উত্তৰ কি হ'ব মাধৱ কন্দলী মাধৱ কন্দলী প্ৰাচীন অসমৰ ভূমাধ্য অঞ্চলৰ অধিপতি বৰাহি ৰজা মহামাণিক্যৰ ৰাজকবি আছিল বৰাহী ৰজা মহামাণিক্যৰ ৰাজকবি আছিল মনত ৰাখিবা মাধৱ কন্দলীয়ে অসমীয়া ভাষাত ৰামায়ণ ৰচনা কৰিছিল মাধৱ কন্দলীয়ে লংকাকাণ্ডৰ সামৰণিত সপ্তকাণ্ড ৰামায়ণ পদবন্ধ নিবি নিবিন্ধুল বুলি স্পষ্টভাৱে মন্তব্য কৰিছে যদিও বৰ্তমানলৈকে তেওঁ ৰচনা কৰা পাঁচটা কাণ্ডাহে কাণ্ডহে উদ্ধাৰ হৈছে পৰীক্ষাতাহে সপ্তকাণ্ড ৰামায়ণ পদবন্ধ নিবিধুল বুলি কথাষাৰ কোণে কৈছিল উত্তৰ কি হ'ব কোণে কৈছিল মাধৱ কন্দলীয়ে সেইকেইটা হৈছে পাঁচটা কাণ্ড হৈছে অযোধ্য কাণ্ড অৰণ্য কাণ্ড কিছ কিসকিন্ধা কাণ্ড সুন্দৰাকাণ্ড আৰু লংকাণ্ড আদি আৰু উত্তৰাকাণ্ড বিচাৰি নোপোৱাত মহাপুৰুষ শংকৰদেৱে উত্তৰাকাণ্ড আৰু মাধৱদেৱে আদিকাণ্ড ৰামায়ণ ৰচনা কৰি সপ্তকাণ্ডৰ ৰামায়ণখন সম্পন্ন কৰে পৰীক্ষাদে আদিকাণ্ড আৰু উত্তৰাকাণ্ডৰ ৰামায়ণ কোণে ৰচনা কৰিছিল উত্তৰ কি হ'ব আদিকাণ্ড কোনে কৰিছিল আদিকাণ্ড মাধৱদেৱৰ ৰচনা কৰিছিল আৰু উত্তৰাকাণ্ড শ্ৰীমন্ত শংকৰদেৱৰ ৰচনা কৰিছিল সপ্তকাণ্ড ৰামায়ণৰ উপৰিও মাধৱ কাণ্ডলৈ ভনীত থকা দেৱজিত তাম্ৰধ যুদ্ধ আৰু পাতলৰ কাণ্ড নামৰ তিনিখন কাব্য পোৱা যায় পৰীক্ষাত দেৱজিতৰ বিষয়ে লিখিব আহে দেৱজাত কাব্যখনৰ লেখকখন এনেকৈ আহে ত' ইয়াৰ উত্তৰ কি হ'ব মাধৱ কন্দলী এতিয়া আমি ৰুদ্ৰ কন্দলীৰ বিষয়ে পঢ়িম পৰাগ শংকৰী যুগৰ একেবাৰে শেষৰ কবিজনাৰ নাম হ'ল ৰুদ্ৰ কন্দলী একেবাৰে শেষৰ কবি বুলি কোৱা হয় ৰুদ্ৰ কন্দলীক তেওঁ তাম্ৰধজ ৰজাৰ পৃষ্ঠপক্ষতা লাভ কৰি সত্যেকী প্ৰৱেশ নামৰ এখন সৰু কাব্য ৰচনা কৰে তেওঁ ৰচনা কৰা সাত্যেকী প্ৰৱেশ কাব্যখনৰ মূল হ'ল মহাভাৰতৰ দৰ্ণ পৰ্বৰ অন্তৰ্গত জয়দ্ৰথ বথৰ উপপৰ্ব মনত ৰাখিব ছ' আমাৰ প্ৰাকসংকৰ যুগৰ কবিসকলৰ বিষয়ে অলৰেডি আলোচনা কৰা হৈ গ'ল পাৰ্ট টু আৰু পাৰ্ট থ্ৰী ক্লাছ মিলি দুটা ক্লাছত আমি প্ৰাসংকৰ যুগৰ কবিসকলৰ বিষয়ে আলোচনা কৰিলোঁ তোমালোকৰ যদি কিবা ডাউট থাকে তেনেহ'লে তোমালোকক কমেণ্ট বস্তু কমেণ্ট কৰি জনাব পাৰিবা নেক্সট কুৱেশ্যন চাওঁ আমি কুৱেশ্যনছ নাম্বাৰ টুৱেণ্টি ফাইভ অসমীয়া সাহিত্যত অপ্ৰমাদী কবি বুলিলে আমি কাক বুজোঁ মষ্ট ইম্পৰ্টেণ্ট এটা কুৱেশ্যন হয় উত্তৰ মাধৱ কন্দলীক অপ্ৰমাদি কবি বুলি জনা যায় আৰু মাধৱ কন্দলীক অপ্ৰমাদিক কবি কোনে কোনে কৈছিল উত্তর শ্রীমন্ত শঙ্করদেব মাধব মন্ডিক অপরমাদি কবি বলে আখ্যা দিয়েছিল নেক্সট কুয়েশন নম্বর টুয়েণি সিক্স চতুর্দ শতিকার কবি সকলে কি কি পৰা রচনার বিষয়বস্তু লাভ কৰিছিল উত্তর চতুর্দ শতিকার কবি সকলে রামায়ণ মহাভারত আর দুই এখন পৰা রচনার বিষয়বস্তু লাভ কৰিছিল নেক্সট কুয়েশন নাম্বার টুয়েটি সেভেন যুগৰ যুগের কবি সকলে কাব্য রচনার পৰা অনুপ্ৰেৰণা লাভ করেছিল উত্তর পৰা অনুপ্রেরণা লাভ করেছিল কুৱেশ্যনছ নম্বৰ টুৱেণ্টি এইট হেমচৰস্বত্বীৰ দ্বাৰা ৰচিত কাব্য দুখন কি কি আমি হামচৰস্বতীৰ বিষয়ে যেতিয়া আলোচনা কৰিছিলোঁ তেতিয়া তেওঁ দুখন কাব্য ৰচনা কৰিছিল কাব্য দুখনৰ নাম তোমালোকৰ নিশ্চয় মনত আছে উত্তৰ কি হয় প্ৰহ্লাচৰিত আৰু সৰগৰি সম্বাদ এই দুখন হৈছে হামচৰস্বত্তীৰ দুখন কাব্য নেক্সট কুৱেশ্যনছ নম্বৰ টুৱেণ্টি নাইন সৰগৰি সম্বাদ কাব্যখনত কিমানটা পদ আৰু কিমানটা অধ্যায় আছে উত্তৰ সৰগৰি সম্বাদ কাব্যখনত আঠশ নিৰান্নব্বৈটা পদ আৰু ছয় আৰু ছয়টা অধ্যায় আছে কুৱেশ্যনছ নাম্বাৰ থাৰ্টিন মহাভাৰতৰ দ্ৰোণ পৰ্বৰ অন্তৰ্গত জয়দ্ৰতবধ কাহিনীভাগ কোনে সংস্কৃতৰ পৰা অসমীয়ালৈ অনুবাদ কৰে এইটো কুৱেশ্যনৰ এন্সাৰটো কি হ'ব তোমালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাবা তোমালোকক এইটো সম্বৰ্ক দিয়া হ'ল আৰু যদি তোমালোকৰ ক্লাছটো ভাল লাগে তেনেহ'লে ক্লাছটো প্লিজ লাইক কৰিবা আৰু যদি কোনোবাই চেনেলটো নতুন চাই আছে তেনেলৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিবা আৰু পাৰিলে তোমালোকৰ বন্ধুবৰ্গৰ সৈতে ক্লাছটো শ্বেয়াৰ কৰণে চেষ্টা কৰিবা চ' সকলোৰে সুস্বাস্থ্য আৰু দীৰ্ঘ কামনা কৰি আজি আমি ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ